नमस्कार सकलके स्वागतम जनाइछो यूट्यूब चेनेल कुमार बसंत आसामले डिर रेगुलर पोस्टर तृतीय खन प्रोविजनल मेल लिस्ट प्रकाश हैछे आरो ए सन्दर्भत केटामान गुरुत्वपूर्ण कथा ए नोटिसखनर जुगेदि जनाइछे मा आपनालोकक एखिनि कथा समुकय कय दिसु भिडियोटो खेखलैके साबो ए जिखन नोटिस हे नोटिसखन 17 जानुवारी दिनाखन प्रकाश हैछे आरो 17 जानुवारीर दिनर 2 बजात इते डिर जी अफिशियल वेबसाइट आसे ताते प्रोविजनल मेल लिस्ट आपलोड हम नोटिसखन जनाइछे आरो इतिम्य आम वेबसाइट चेक कर सो इतिम्य मेल लिस्ट जी थार्ड प्रोविजनल मेल लिस्ट आपलोड अवश्य प्रथम लोअर प्राइमरी गति के अपार प्राइमरी जिस पा ना चिंता नक अपार प्राइमरी पा यह भिडिओ प्रस्तुत कर समय लैक लोअर प्राइमरी आपलोड और बहुक केन्डिडेटे यू कथा सोधे लोअर प्राइमरी देखिसे जो अपार प्राइमरी कि हल अपार प्राइमरी आपलोड हम कि पर्यायक्रमे हम खूब सोकाले हम मात्र लोअर प्राइमरी प्रथम हो लैसे और एक गुरुत्वपूर्ण कथा आए यह कथ तो अपना मनोजोगे शुनब जिस नाम उठेल आसे अपना लिस्ट चाय लो प्रोविजनल मेरी लिस्ट जार नाम उठेल हिसाब से आको डकुमेंट्स भेरिफिकेशन कारण लगे तार कारण समय दिसे समय तो अपना स्क्रीन चाय लग नोटिस चाले अपना स्पष्टक गम पा समय तो इतने 3 नम्बर पॉइंट लिखी से 18 जानुवारीर मैंने 18 जानुवारीर दिनर 11:30 बजार 5 बजार कि हम डकुमेंट्स भेरिफिकेशन हम 3 नम्बर पॉइंट तो सर कि लिखा से मैं गाय दी ओनली दोज कैंडिडेट्स हूज हू आर केप्ट विथ हेल्थ आर डायरेक्टेड टू एटेंड द डायरेक्टरेट ऑफ एलिमेंटरी एजुकेशन आसाम ऑन 18 जानुवारी 2021 फ्रॉम 11:30 AM टू 5 PM ओनली एलोंग विथ ऑल देयर ओरिजिनल रिलेवेंट डकुमेंट्स विथ ए फोटोकॉपी सेट गति के सको प्रयोजन ओरिजिनल डकुमेंट्स लगभग कैंडिडेट जार जार नाम उधेल होते फटोकपी कर मैंने जेरक्स कर पे सेट लगे गोटे डकुमेंट्स खेता कपि जेरक्स कर पे सेट एट लगभग ठीक है और खूब समय कम गति के मैं सजू हब हूँ गति के नाम चाय लग निजर निजर नाम 18 जानुवारीर दिन 11:30 बजार 5 बजार भर ये डकुमेंट्स भेरिफिकेशन हम जार जार नाम उठेल आसे तार पास कथा कैसे जिस नाम LP और UP दूटा पोस्ट आसे निजर नाम तो चाय तालिका प्रकाश हर 12 घंटार भर जिको एन डिस्ट्रिक्ट और एट पोस्ट सिलेक्ट करे इतने 1 नम्बर पॉइंट लिखिसे The enlisted candidates of the third provisional merit list must select one of the districts and one of the post if their names are published in provisional merit list for more than one district. It apnaloke buji paise gotike naam to apnaloke sai lok apnalokor naam jodi he ekhonot koi beshi jilat ase ba etat koi beshi postot ase kintu 12 ghontar bhitorot kintu apnaloke सिलेक्ट नकराको नाथको ये हल मूल कथा और 5 नम्बर पॉइंट एट कथा गुरुत्वपूर्ण लिखिसे जे आपनलोकर जदि किबा अभिजोग आसे एते grievance.provi.one.2020@gmail.com ये जी इमेल आसे इमेल आपनलोकर कमप्लेन खिनि लिखिब पारिब किन्तु इयाते नोटिसखनत एटा कथा स्पष्ट करि दिसे जे आपनलोके कमप्लेन लिखुते सदा निजर इमेलर पर सेंड कर बहुते धरल कम्पिटार सेन्टार एट गई नेट काफे एट गई नेट काफे कम्पिटार सेन्टार जिको मेल पठा दी आसलते आग दी निजर निजर मेलर पर कम्प्लेन तो पठाब कैसे और एक कथा स्पष्ट कर दी से कम्प्लेन लिखोते मैं अपना जीखिन क्या जो नाम आगिया नाम नाहले क्या जो विसंगति पासे तेहले अति सोकाले अभिजोग कर आगते अभिजोग पठाई आको पठाबले हाक दी और एबार कम्प्लेन तो पठार पद बारे बारे पठाई थको हाक दी कि कथा उल्लेख कर नोटिस अपना स्पष्टक पा
গোটেই কথাখিনি গাই দিলে বৰ দীঘল হ'ব। মই মূল কথাটোৱে কৈ দিছোঁ। এটা কথা ইয়াতে কৈছে যে ইমেইলৰ বডিটো য'ত কথাখিনি লিখিব লাগে, ইমেইলৰ বডি বুলি কয় সেইটো, সেই তাতে আপোনালোকে চমুকৈ কমপ্লেইনখিনি লিখিব। কোনো এটেচ ফাইলত কমপ্লেইনটো আপোনালোকে এপ্লিকেশ্যন হিচাপে দিব নালাগে, তেওঁলোকে সেইখিনি নাচায়। ইয়াত এইটো কথা লিখি দিছে, গতিকে আপোনালোকে পঢ়ি চালে গোটেই কথা বুজিব। মই সাৰাংশ কথাটো কৈ দিছোঁ, গতিকে আপোনালোকে যিসকলে কমপ্লেইন দিবলগীয়া আছে সেইসকলে এই ইমেইলত, ইমেইলটো আপোনালোকে দেখিছে, মই ইয়াতে স্ক্ৰীণতো দেখুৱাই আছোঁ, একদম অকণমান জুম কৰি দেখুৱাই আছোঁ, আপোনালোকে একদম শুদ্ধভাৱে ইমেইলটোত আপোনালোকে কমপ্লেইনটো পঠাওক। আৰু তাতে আপোনালোকে কি কি ইয়াতে উল্লেখ কৰিবলৈ কৈছে পইণ্টকেইটা চাই ল'ব। ছাবজেক্টটো ইয়াতে দি দিছে যে আপোনালোকে যেতিয়া কমপ্লেইনটো পঠাব ছাবজেক্টটো কি বুলি দিব, গ্ৰেভিনেন্স ইন ৰেচপেক্ট অফ থাৰ্ড প্ৰভিজনেল মেৰিট লিষ্ট। তাৰমানে ইমেইল এটা পঠাওঁতে তাত তাত ছাবজেক্ট থাকে, ছাবজেক্টটো কি বুলি লিখিব লাগিব ইয়াত দিয়ে দিছে, সেইখিনি আপোনালোকৰ দিগদাৰ নাই। তাৰপিছত নেম অফ কেণ্ডিডেট, ডেট, ৰোল নাম্বাৰ, এপ্লিকেশ্যন আই ডি, স্পেচিফিক গ্ৰেভিনেন্স ইন শ্বৰ্ট, একদম চমুকৈ আপোনালোকৰ কমপ্লেইনটো লিখিবলৈ কৈছে। নেক্সট ছয় নম্বৰ পইণ্টত লিখিছে দ্য গ্ৰেভিনেন্স শ্বেল বি ৰিটন ইন দ্য বডি অফ দ্য ইমেইল অনলি, ন' এটেষ্ট কমপ্লেইণ্ট উইল বি এণ্টাৰটেইনড। মই সেইটো কথা ক'লোৱেই। নেক্সট চিট লিখিছে গ্ৰেভিনেন্স ওৱান ছাবমিটেড মাষ্ট নট বি ৰিপিটেড, গতিকে এবাৰ পঠোৱাৰ পিছত আকৌ আপোনালোকে পঠাব নালাগে, ঠিক আছে। আৰু বাকীখিনি কথা আপোনালোকে পঢ়ি ল'ব। আৰু কৈছে ইয়াতে যে ফাইনেল যিখন প্ৰভিজনেল মেৰিট লিষ্ট হ'ব বা ফাইনেল লিষ্ট হ'ব, সেই ফাইনেল লিষ্টৰ ওপৰত ভিত্তি কৰিহে এপইণ্টমেণ্ট লেটাৰ ইছ্যু কৰা হ'ব। গতিকে আগৰ যি প্ৰভিজনেল মেৰিট লিষ্ট, সেই মেৰিট লিষ্টৰ ওপৰত ভিত্তি কৰি কেতিয়াও এপইণ্টমেণ্ট ইছ্যু নকৰে। এই কথাখিনি আৰু আপোনালোকৰ কিবা যদি বুজিবলৈ অসুবিধা পাইছে নটিছখন ভালকৈ চাই লওক। আৰু আপোনালোকে এই নটিছখন যদি ৱেবছাইটত পোৱা নাই তেতিয়াহ'লে এটা কাম কৰিব, এই নটিছখন মই কুমাৰ বসন্ত আসাম নামৰ ফেচবুকৰ যিটো অফিচিয়েল পেজ আছে ফেচবুকত, সেই পেজত মই এই নটিছখন আপলোড কৰি থ'ম। যদিহে ইউটিউবত দিয়া হয় আপোনালোকে ডাউনলোড কৰি লোৱাত অসুবিধা পাব, গতিকে ফেচবুক আপোনালোকৰ প্ৰত্যেকৰে আছেই নিশ্চয়, গতিকে আপোনালোকে ফেচবুকত গৈ কুমাৰ বসন্ত আসাম নামৰ পেজটো আপোনালোকে ভিজিট কৰক আৰু লাইক কৰি থ'ব, ফ'ল' কৰি থ'ব, যাতে মই কিবা দিয়াৰ লগে লগে আপোনালোকে পায় আৰু এই নটিছখন আপোনালোকে তাৰ পৰা ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব। আৰু যদিহে আপোনালোকে ফেচবুকৰ সেই পেজটো পোৱাত অসুবিধা হৈছে তেতিয়া এটা কাম কৰিব, এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই ফেচবুকৰ পেজটো পোনে পোনে পাব পৰাকৈ লিংকটো দি থ'ম আপোনালোকৰ যাতে সুবিধা হয়। গতিকে আজিলৈ মূল কথাটো ইমানেই। আৰু যিখন প্ৰভিজনেল মেৰিট লিষ্ট ওলাইছে সেই মেৰিট লিষ্টৰ আপোনালোকে সহজে পাই যাব, একো দিগদাৰ নাই। যদি কিবা বিচাৰি পোৱাত অসুবিধা হৈছে কমেণ্ট ছেকশ্যনত লিখিব। আৰু আমি মেৰিট লিষ্টত দেখিছোঁ এই কাটঅফ মাৰ্কটো বহু পৰিমাণে কমি যোৱা নাই, আগৰ মেৰিট লিষ্টৰ পৰা অলপহে ইফাল ইফাল হৈছে। প্ৰকৃততে এতিয়াও বহুকেইজন কেণ্ডিডেটৰ নাম কেইবাখনো জিলাত থকাটো আচলতে পদ্ধতিগত হোৱা নাই, ৱেটিঙত থকাখিনিকো ডিষ্ট্ৰিক্ট ছিলেকশ্যন কৰিবলৈ দিলে যদি দিলেহেঁতেন তেতিয়া এই সমস্যাটো নহয়। গতিকে এইবাৰ টেকনিকেল কিছু মানে বৰ মানে ছিষ্টেমেটিক হোৱা নাই, টেকনিকেল যিধৰণে ছিলেক্ট কৰিবলৈ দিছে তাৰমানে কি হৈছে, এই ছিলেক্ট কৰি দিয়াৰ লগে লগে এজন কেইজনমান নতুন কেণ্ডিডেট সোমাই যায়, আকৌ নতুন কেণ্ডিডেটজন সোমাওঁতে তেওঁ কেইবাখনো ডিষ্ট্ৰিক্টত সোমাই যায়, ধৰি লওক তিনিখন ডিষ্ট্ৰিক্টত সোমায়, কাৰোবাৰ দুখনত সোমায়, এনেধৰণে যদি বাৰে প্ৰতি সোমাই থাকে আচলতে ফাইনেল মেইল লিষ্টখন ওলোৱাত সময় হৈ যায় আৰু বহু পোষ্ট খালী থাকি যোৱাৰ সম্ভাৱনা থাকে। যিয়ে নহওক আপোনালোকক মই ভিডিঅ'টোৰ যোগেদি অতি প্ৰয়োজনীয় ইনফৰ্মেশ্যনখিনি শ্বেয়াৰ কৰিলোঁ। কিবা যদি আপোনালোকে অসুবিধা পাইছে খুব সোনকালে কমেণ্ট ছেকশ্যনত লিখিব, মই পৰৱৰ্তী ভিডিঅ'ত তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ, জয় অসম।